আলফা চুক্তিক লৈ বিশিষ্ট চিন্তাবিদ হিৰেণ গোহাঁইৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। যোৱা 22 বছৰত কি হ'ল মই গম নাপাওঁ। দীঘলীয়া সময় ৰখোৱাটো চৰকাৰৰ এটা কৌশল আছিল। সময় বেছি হ'লে সংগঠনৰ জনপ্ৰিয়তা কমি যায়। অসমৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহক সংসদৰ ৰাজনীতিয়ে ঢুকি নাপায়। জনগোষ্ঠীসমূহৰ সংসদত প্ৰতিনিধিত্বৰ কথা কৈছিলোঁ। চৰকাৰী চাকৰিত সংৰক্ষণৰ ব্যৱস্থা থাকিব লাগিব। অসমৰ প্ৰাকৃতিক সম্পদৰ ওপৰত অসমৰ নিয়ন্ত্ৰণ থাকিব লাগে। চুক্তিত লিখা কথাবোৰ কাৰ্যকৰী কৰিব লাগিব। আলফাই কিবা হাসিল কৰিব পাৰিলে অসমৰ উপকাৰ হ'ব। কেন্দ্ৰীয় চৰকাৰৰ চাকৰিত অসমৰ চাকৰিয়াল কমি আহিছে। চুক্তি কাৰ্যকৰী কৰা ক্ষমতা কেন্দ্ৰ আৰু ৰাজ্যৰ হাতত থাকিব। এখন মনিটৰিং কমিটি গঠনৰ কথা কৈছে। মনিটৰিং কমিটিখন প্ৰশাসনহে হ'ব। উন্নয়নমূলক কামবোৰ পুঁজিপতিৰ দ্বাৰাহে হ'ব। পুঁজিপতিয়ে মুনাফা অসমৰ সৈতে ভাগ বতৰা কৰে নে নকৰে সন্দেহ আছে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে হিৰেণ গোহাঁই। খাজা কি হয় যে আমি কিছুমান প্ৰস্তাৱ দিছিলোঁ ৰাজনৈতিক সুৰক্ষাৰ কাৰণে, অসমৰ আভ্যন্তৰীণ সমস্যা দূৰ কৰিবৰ কাৰণে, অসমৰ অৰ্থনৈতিক উন্নয়নৰ কাৰণে, যে যিহেতু অসমৰ যে ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী আছে তেওঁলোকক আমাৰ সংসদীয় ব্যৱস্থাই ঢুকি নাপায়। তেওঁলোকৰ মানুহ কম কাৰণে তেওঁলোকৰ সুকীয়া যিবোৰ সমস্যা সেই সমস্যাবোৰৰ সমাধান নোহোৱাকৈ থাকে। গতিকে আমি এখন ছেকেণ্ড চেম্বাৰ দ্বিতীয় সদনৰ প্ৰস্তাৱ কৰিলোঁ বিধানসভাৰ দৰে, যেনেকৈ ৰাজ্যসভা আছে, য'ত জনগোষ্ঠীবিলাকৰ প্ৰতিনিধি থাকিব আৰু সমাজৰ জনা বুজা মানুহ কিছু থাকিব। আৰু এওঁলোকে চৰকাৰৰ ওচৰত কিছুমান প্ৰস্তাৱ দাঙি ধৰিব আৰু যিবোৰ প্ৰস্তাৱ কাৰ্যকৰী কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ হ'ব। সেই তেনেকৈ কৰিলে আমাৰ জনগোষ্ঠীগত যিবোৰ বিবাদ সংঘৰ্ষ সেইবোৰ দূৰ হ'ব। সেই এটা কথা আছিল। এইটো কি কৰিলে মই নাজানো। আৰু এটা কথা আছিল যে অসমৰ যিবোৰ প্ৰাকৃতিক সম্পদ, যিবিলাক কেন্দ্ৰ আৰু আজিকালি বাহিৰা ব্যক্তিগত কোম্পানীবিলাকে ব্যৱহাৰ কৰি মুনাফা অৰ্জন কৰিছে, সেই প্ৰাকৃতিক সম্পদবিলাকৰ অধিকাৰ অসমৰ হ'ব লাগিব। অসমে সেই তাৰ ব্যৱহাৰ সম্পৰ্কে অসমৰ মতটো গুৰুত্বপূৰ্ণ হ'ব লাগিব। লগতে এই কথা হৈছে যে যিহেতু সেই প্ৰাকৃতিক সম্পদবিলাকৰ বিকাশৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে মূলধন দোকান ধৰিব, গতিকে কেন্দ্ৰীয় চৰকাৰৰ এটা হক থাকিব। আৰু দুই পক্ষ মিলি এটা সিদ্ধান্ত কৰিব লাগিব যে উদাহৰণস্বৰূপে সেইবোৰ যদি কল কাৰখানা হয় তাত অসমীয়া থলুৱা ৰাইজৰ মানে সংৰক্ষিত চাকৰি কিমান হ'ব। আমি কিবা এটা শতাংশ দিছিলোঁ, শতাংশটো কিমান মই পাহৰিলোঁ। আৰু লগত আৰু মানে সেই প্ৰাকৃতিক সম্পদ ব্যৱহাৰৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ যিটো আয় হয়, ইনকাম, সেই আয়টোৰ কিমান শতাংশ অসমৰ উন্নয়নৰ কাৰণে খৰচ হ'ব, সেই ধৰণৰ কথা আছে। আৰু এয়া আছিলে মন্তব্য হিৰেণ গোহাঁই, বিশিষ্ট বুদ্ধিজীৱী হিৰেণ গোহাঁই মন্তব্য আছিলে। তেওঁ বিশেষভাৱে যিকেইটা কথা কৈছে যে প্ৰকৃত যি শান্তি চুক্তিত যিখিনি কথা সন্নিৱিষ্ট হৈ আছে তাৰ ভিতৰত ৰাজনৈতিক অধিকাৰ, অৰ্থনৈতিক অধিকাৰ, ভূমিৰ অধিকাৰ আৰু লগতে সমান্তৰালভাৱে সৰু সৰু যিসমূহ জনগোষ্ঠী আছে যাক সংসদে ঢুকি নাপায় তেওঁলোকৰ বাবে এক সুকীয়া স্থিতিৰ কথা তাত উল্লেখ আছে। আৰু সমান্তৰালভাৱে অসমৰ প্ৰাকৃতিক সম্পদসমূহ যাৰ অধিকাৰ খিলঞ্জীয়াৰ হাতত থাকিব লাগে, যাক কিন্তু বিশেষভাৱে পুঁজিপতিসকলক অধিকাৰ সেইখিনি অধিকাৰ দিয়া হৈছে। গতিকে তাৰ ওপৰত গুৰুত্ব আৰোপ কৰি যি ধৰণে শান্তি চুক্তিৰ কথা আহিছে, গতিকে এই চুক্তিখনত কি কি থাকিব পাৰে বা এই চুক্তিখনক লৈ যিহেতু বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আছে, আনকি অখিল গগৈ এটা কথা উল্লেখ কৰিছে, যদিহে ৰাজনৈতিক অধিকাৰৰ কথা ইয়াত উল্লেখ নাথাকে তেতিয়াহ'লে ফুটুকাৰ ফেন হ'ব। আৰু আনহাতে হিৰেণ গোহাঁই আৰু এটা কথা উল্লেখ কৰিছে যে 12 বছৰৰ পিছত আচলতে ক'ৰবাত নহয় ক'ৰবাত এই গোটেই কথাখিনিৰ জনপ্ৰিয়তা কমি আহে। যিয়ে নহওক আমি পুনৰ এবাৰ কৈছোঁ যে ঐতিহাসিক এই চুক্তি হ'ব। গতিকে উপস্থিতিত অমিত শ্বাহৰ উপস্থিতিত স্বাক্ষৰিত হ'ব। অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিত থাকিব, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব। গতিকে এই আলফা চুক্তি ঐতিহাসিক হ'বনে নহয় সেয়াও গুৰুত্বপূৰ্ণ এটা দিশ। আলফাৰ হৈ স্বাক্ষৰ কৰিব অৰবিন্দ ৰাজখোৱাই, আলফাৰ হৈ স্বাক্ষৰ কৰিব অনুপ চেতিয়াই। বৰ্তমান দিল্লীত বাহৰ পাতি আছে। আমি কৈছোঁৱে যে কেনেধৰণে আৰম্ভ কৰিছে প্ৰক্ৰিয়াটো। দিল্লীৰ নৰ্থ ব্লকত আলফাৰ 16জনীয়া এটা দল ইতিমধ্যে তাত আছে, নৰ্থ ব্লকত আছে, সাজু হৈ আছে। আৰু সন্ধিয়া 5 বজাত এই চুক্তি স্বাক্ষৰ হ'ব। সন্ধিয়া 5 বজাত চুক্তি স্বাক্ষৰ হ'ব। আজি এই ঐতিহাসিক আলফা চুক্তি, আজি বহু প্ৰত্যাশিত আলফা চুক্তি।
কেন্দ্ৰীয় চৰকাৰ আৰু আলফাৰ নেতৃত্বৰ মাজত নতুন দিনে শান্তি চুক্তি হ'বলৈ গৈ আছে তাক আমি কোচামুখী জাতীয় পৰিষদে আদৰণি জনাইছোঁ আৰু ইয়াৰ লগে লগে আমি আলফাৰ নেতৃত্বক আমি আহ্বান জনাব খোজোঁ যেহেতুকে অসমৰ কোচামুখীৰ লগতে অসমৰ 6 জনগোষ্ঠীয়ে সুদীৰ্ঘ দিন ধৰি জনজাতিকৰণ দাবী কৰি আহিছে অসমৰ ৰাজনৈতিক সামাজিক অৰ্থনৈতিক আদি ৰক্ষা কবচ বিচাৰি আমি আন্দোলন কৰিছোঁ আৰু পৰৱৰ্তী সময়ছোৱাত যেতিয়া আলফাৰ নেতৃত্ব মূলনীতিলৈ উভতি আহি কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনাৰত হৈছিল আমি তেখেতসকলৰ লগত কেইবাবাৰো বহিছিলোঁ আৰু সেই সময়ছোৱাত আমি তেখেতসকলক কৈছিলোঁ যেহেতুকে অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ সমস্যাটো এটা দীৰ্ঘদিনীয়া আলফাৰ লগত সম্ভাৱ্য কেন্দ্ৰীয় চৰকাৰৰ যি আলোচনা সেই আলোচনাত যাতে 6 জনজাতিকৰণৰ বিষয়টো অন্তৰ্ভুক্ত হয় তাৰ লগতে অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ জাতি জনগোষ্ঠীসমূহৰ ৰাজনৈতিক সামাজিক অৰ্থনৈতিক যাতে ৰক্ষা কবচ লাভ কৰিব পাৰি আৰু তাৰোপৰি হ'ল কি যে অসমৰ যিটো ভূমিৰ যিটো সুৰক্ষা যে আমাৰ ভূমি আজি সুৰক্ষা নথকাৰ কাৰণে আজি বিভিন্ন ঠাইৰ পৰা আহি ইয়াৰ মাটি ক্ৰয় কৰি আজি ইয়াত বসবাস কৰি আজি মানে স্থায়ী নাগৰিকত্ব লাভ কৰিছে যাৰ ফলত আমাৰ খিলঞ্জীয়া মানুহৰ অস্তিত্বৰ এটা সংকটত আমি ভুগিব লগা হৈছে এই মূল তিনিটা বিষয় যদি আলফা কেন্দ্ৰীয় চৰকাৰৰ লগত সম্ভৱ আলোচনাত অন্তৰ্ভুক্ত নহয় বা এই সমস্যাটো সমাধান নহয় তেতিয়াহ'লে মই ভাবোঁ যে আলফা বা কেন্দ্ৰীয় চৰকাৰৰ মাজত আলোচনা এই আলোচনাক আমি ফলপ্ৰসূ বুলি ক'ব নোৱাৰোঁ আৰু আন এটা ব্ৰেকিং নিউজ আলফা স্বাধীনক সমৰ্থন কৰি নগাঁৱত গ্ৰেপ্তাৰ হৈছে এজন চৰকাৰী কৰ্মচাৰী আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট কৰি গ্ৰেপ্তাৰ হোৱা কৰ্মচাৰীজন হৈছে ধৰ্ম দত্ত নগাঁও পৌৰসভাৰ নিম্ন বৰ্গৰ সহায়ক হিচাপে কৰ্মৰত আছিল ধৰ্ম দত্ত নগাঁৱৰ উৰিয়া গাঁৱত ঘৰ ধৰ্ম দত্তৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধৰ্ম দত্তক এই ঘটনাক লৈ এতিয়া নগাঁৱত চাঞ্চল্যৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে ইতিপূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানে সকীয়াই দিছিল যে আলফা স্বাধীনৰ সমৰ্থনত বা আলফা স্বাধীনৰ হৈ কোনো ধৰণৰ পোষ্ট নিদিব পোষ্ট দিয়া সকলোকে নজৰত ৰাখিব উচতনিমূলক পোষ্ট দিলে গ্ৰেপ্তাৰ কৰা হ'ব আৰু তাৰে পৰিপ্ৰেক্ষিতত এতিয়ালৈকে দুজনকৈ লোকক গ্ৰেপ্তাৰ কৰা আমি দেখিবলৈ পাইছোঁ আৰু এগৰাকী হৈছে ধৰ্ম দত্ত তেওঁ আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট কৰিছিল এগৰাকী চৰকাৰী কৰ্মচাৰী তেওঁ ধৰ্ম দত্ত নগাঁও পৌৰসভাৰ নিম্ন বৰ্গৰ সহায়ক আছিল আৰু খবৰ আছে সময়সমূহ বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল madhyamik.assam.gov.in গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো 1750টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে 1750টা সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে সৰ্বমুঠ 10,000 শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই 8,000ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন আমি 1 লাখ নিযুক্তিৰ ৰূপৱালী যাত্ৰা আমি আৰম্ভ কৰিম 1 লাখ নিযুক্তিৰ ৰাজ্য চৰকাৰৰ বৃহৎ প্ৰতিশ্ৰুতি আটাইতকৈতো ভাল খবৰ এইটোৱে হ'ব যে 1 লাখ নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব আৰু 1 লাখ নিযুক্তিৰ ক্ষেত্ৰত আন এক বৃহৎ পদক্ষেপ ৰাজ্য চৰকাৰৰ এইবাৰ শিক্ষা বিভাগত বৃহৎ নিযুক্তি শিক্ষা বিভাগে মুকলি কৰিলে হাজাৰ হাজাৰ শিক্ষকৰ পদৰ বাবে বিজ্ঞাপন এক বৃহৎ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে মুঠ 8,673টা শিক্ষকৰ পদৰ বাবে শিক্ষা বিভাগৰ বিজ্ঞাপন প্ৰকাশ ইয়াৰে 7,249টা স্নাতক শিক্ষকৰ পদ আৰু 1,424টা স্নাতকোত্তৰ শিক্ষকৰ পদ খালী হৈ আছে আৰু ইয়াৰ লগে লগে এতিয়া মুখত হাঁহি বিৰিঙি উঠিছে চাকৰি প্ৰত্যাশীসকলৰ মাজত আৰু তাতোকৈ ডাঙৰ কথা যে এইবাৰ টেটৰ পৰিৱৰ্তে এটা নতুন ব্যৱস্থাৰ জৰিয়তে নিযুক্তি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব শিক্ষা বিভাগে ৰাজ্যত প্ৰথমবাৰলৈ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ ব্যৱস্থা
এই ৰিক্ৰুইটমেণ্ট টেষ্টত উত্তীৰ্ণ হ'লে পোনপটীয়াকৈ শিক্ষকৰ চাকৰি লাভ কৰিব প্ৰাৰ্থীসকলে শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰা এই ৮,৬৭৩টা খালী পদৰ বাবে আবেদন কৰিবৰ বাবে অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে ইয়াৰ বাবে www.madhyamik.assam.gov.in গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো ১,৭৫০টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে ১,৭৫০টা সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে সৰ্বমুঠ ১০,০০০ শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই ৮,০০০ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন ৪০ বছৰ ৪ দশকৰো অধিক সময় ৪ দশকজোৰা সশস্ত্ৰ আন্দোলন আৰু তাৰ পিছৰ ১২ বছৰীয়া দীঘলীয়া আলোচনা প্ৰক্ৰিয়া ৪ দশকৰো অধিক কালৰ আন্দোলন আৰু ১২ বছৰীয়া আলোচনা এতিয়া জবনিকা পৰাৰ পথত হয় ক'ব বিচাৰিছো শান্তি চুক্তিৰ কথা অহা ২৯ ডিচেম্বৰ নৱবৰ্ষৰ প্ৰাক্ষণত শান্তি চুক্তি স্বাক্ষৰ হ'ব কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু আলফাৰ মাজত এই চুক্তিক লৈ যথেষ্ট আশাবাদী আলোচনাপন্থী আলফাৰ লগতে অসমবাসী ৰাইজ কি থাকিব এই চুক্তিত অসমৰ সমস্যাসমূহ এই চুক্তিৰ জৰিয়তে প্ৰতিফলিত হ'বনে বঞ্চনামুক্ত শোষণমুক্ত স্বাৱলম্বী অৰ্থনীতি প্ৰতিফলিত হ'বনে এই চুক্তিত যি দাবী চনত আছিল সেই দাবী চনৰ দাবীসমূহ কেনেদৰে প্ৰতিফলিত হ'ব এই চুক্তিত অসম চুক্তিৰ ৬ নম্বৰ দফা পঞ্চায়ত পৰ্যায়ৰ পৰা বিধানসভা লোকসভালৈ ৮৮% খিলঞ্জীয়াৰ সংৰক্ষণৰ যি দাবী সেই দাবী প্ৰতিফলিত হ'বনে এনেধৰণৰ বহু জল্পনা কল্পনা বহু আশা প্ৰত্যাশা এতিয়া বৃদ্ধি পাইছে অসমবাসী ৰাইজৰ মাজত স্বাভাৱিকতে এই চুক্তিক সকলোৱে আদৰণি জনাইছে লোকসভা নিৰ্বাচনৰ পূৰ্বে খৰখেদাকৈ হ'লেও এই যি চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে যি চুক্তিক লৈ এতিয়া সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাইছে ২৯ ডিচেম্বৰ বিয়লি ৫ বজাত সেই ঐতিহাসিক শান্তি চুক্তি স্বাক্ষৰ হ'ব চুক্তিক আৰু শীঘ্ৰেই হ্ৰাস পাব ইন্ধনৰ মূল্য ১০ টকা পৰ্যন্ত হ্ৰাস পাব পাৰে ইন্ধনৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰত হ্ৰাস পাইছে খাৰুৱা তেলৰ মূল্য ২০২৪ লোকসভা নিৰ্বাচনৰ পূৰ্বে হ্ৰাস পাব পাৰে পেট্ৰল ডিজেলৰ মূল্য ২০২২ চনৰ মে মাহত পেট্ৰলৰ দাম হ্ৰাস পাইছিল ৮ টকা প্ৰতি লিটাৰ ডিজেলত হ্ৰাস পাইছিল ৬ টকা বৰ্তমান গুৱাহাটীত পেট্ৰলৰ মূল্য হৈছে ৯৮ টকা ৮ পইচা প্ৰতি লিটাৰ ডিজেলৰ মূল্য হৈছে ৯০ টকা ৩৩ পইচা বৰ্তমান দিল্লীত পেট্ৰলৰ মূল্য হৈছে ৯৬ টকা ৭২ পইচা প্ৰতি লিটাৰ ডিজেলত হ্ৰাস পাইছে ৮৯ টকা ৬২ পইচা আনহাতে মুম্বাইত পেট্ৰল ১০৬ টকা ৩১ পইচা আৰু ডিজেলৰ মূল্য হৈছে ৯৪ টকা ২৭ পইচা আৰু যোৰহাট সেনা চাউনীৰ সন্মুখত গ্ৰেনেড বিস্ফোৰণত জড়িত দুজনক গ্ৰেপ্তাৰ কৰা হ'ল গ্ৰেপ্তাৰ কৰা হৈছে বিৰাজ কছাৰী আৰু অচ্যুত গগৈ নামৰ দুজন যুৱকক দুই যুৱকে ব্যৱহাৰ কৰা মটৰ চাইকেলখনো জব্দ কৰিছে আৰক্ষীয়ে ১৬ ডিচেম্বৰত সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণ অচ্যুত গগৈ পালচাৰ বাইকখন চলাইছিল আৰু পাছফালে বহি যোৱা বিৰাজ কছাৰীয়ে গ্ৰেনেড দলিয়াইছিল সেনাবাহিনীৰ মিলিটাৰী ষ্টেচনৰ চৌহদত বাইকেৰে গৈ গ্ৰেনেড দলিয়াই পলায়ন কৰিছিল দুইজন যুৱকে উল্লেখযোগ্য যে গ্ৰেনেড বিস্ফোৰণৰ প্ৰচণ্ড শব্দ শুনা গৈছিল ১৬ ডিচেম্বৰৰ সন্ধিয়া পৰৱৰ্তী সময়ত আলফা স্বাধীনে দায়িত্ব স্বীকাৰ কৰিছিল লিচুবাৰীস্থিত ভাৰতীয় সেনাবাহিনীৰ ৪১ সাব এৰিয়া ৰূপে পৰিচিত মিলিটাৰী ষ্টেচনৰ প্ৰৱেশ দুৱাৰৰ সমীপত সংঘটিত হৈছিল বিস্ফোৰণ আৰু তাৰ পিছতে যোৰহাট তিতাবৰৰ বহু যুৱকক ৰাডাৰত ৰখা হৈছিল আৰু পৰৱৰ্তী সময়ত এয়া দুই যুৱক জালত পৰিছে দুই যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে ইফালে যোৰহাট বোমা বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত আটক কৰা তিতাবৰ কচুঘাটৰ যুৱক বিৰাজ কছাৰী পৰিয়ালৰ ভাষ্য আহিছে পত্নী আৰু ভগ্নীয়ে দাবী কৰিছে যে বিৰাজ কছাৰী জড়িত নহয় এনে ঘটনাৰ সৈতে পেট্ৰল পাম্পত কাম কৰাৰ লগতে মেজিক চলাই পৰিয়াল পোহপাল দি আহিছিল বুলি উল্লেখ কৰিছে বিৰাজৰ পত্নী আৰু পৰিয়ালৰ লোকে আমি এই বিষয়ে একো নাজানো সন্ধিয়াত আহিছিলে ছাৰহঁত আহিছে ছাৰহঁতি মই সুধিছোঁ কি হ'লনো সেইবোৰ আপোনালোকে গম নাপায় হেৰে বুলি ক'লে নাপায় বুলি কৈ ভিতৰলৈ তেওঁলোকৰ ভিতৰলৈহে সোমাই গৈছে ডাইৰেক্ট আপোনালোকে গম নাপায় বোলে আমিও গম নাপাওঁ বাৰু বোলো হেৰে বুলি ক'লোঁ তাৰপিছত তাক সোধা পোছা কৰিলে ভিতৰত কি কৰিলে নাজানো বাৰু ভিতৰত কৰি মেলি তাৰপিছত আকৌ লৈ গ'ল থাকিলে ইয়াত ২ ঘণ্টামান সোধ-পোছ কৰি পিনি আৰক্ষীৰ লগত লৈ গৈছে তেওঁ ল'ৰাজনে গাড়ী চলায় আগতে তেল ডিপুত আছিলে
তেল ডিপুৰ পৰা আহি পিনি আমাৰ মাহী ল'ৰাটোৰ ঘৰৰ গাড়ী চলায় আৰক্ষীয়ে আমাক একো সোধাই নাই ভাৰতীয় সেনাৰ ইষ্টাৰ্ণ কমাণ্ডাৰ ৰাণা প্ৰতাপ কলিতাৰ সৈতে নিউজ 18 হোৱা এক আছুতীয়া সাক্ষাৎকাৰত প্ৰকাশ কৰিছে কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য ভাৰত চীন সীমান্তৰ বৰ্তমানৰ পৰিস্থিতি সীমান্তৰ আন্তঃগাঁথনি ভাৰত চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ প্ৰশংসা কৰিলে GOC ইন চিফ ইষ্টাৰ্ণ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই If you look at Eastern Theatre, the infrastructure development in the Eastern Theatre had taken some time, primarily because of the challenges of terrain and the weather conditions that are prevalent in the entire Eastern Theatre. And if you look at non-borders in the states of Sikkim and Arunachal Pradesh, the infrastructure development has taken place quite a lot in last about 10-15 years. So we started late, sir? But it's still, the PLA is slightly ahead of us because they started early and we started late. And particularly in some specific areas which were not connected earlier. So it will take some time to catch up with the adversary. But I'm sure the way the focus is being given on the development of infrastructure by the government as well as all the agencies that are involved, in years to come, I'm sure we'll be able to meet the requirement that is there of the requisite infrastructure development. Then we'll go ahead of China? It is not a question of, race between the two countries, but whatever is required for our own movement of troops or logistics, we'll be able to meet all these requirements. আৰু মণিপুৰৰ অস্থিৰতাৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ মন্তব্য GOC ইন চিফ ইষ্টাৰ্ণ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাৰ মণিপুৰৰ সংঘাতৰ আঁৰত কেইবাটাও কাৰক আছে বুলি মন্তব্য কুকি মেইটে আৰু নগা জনগোষ্ঠীৰ মাজত ঐতিহাসিকভাৱে কিছুমান সমস্যা আছে ৰাজ্যখনৰ বিশেষ জনগোষ্ঠীয় অঞ্চল সম্প্ৰসাৰণৰ অভিযোগ আছে দুই পক্ষৰ অস্ত্ৰৰ উপলব্ধতায়ো সংঘাতক তীব্ৰ কৰি তুলিছে তদুপৰি ম্যানমাৰৰ বৰ্তমান পৰিস্থিতিয়ে উত্তৰ পূবৰ মণিপুৰ মিজোৰামতো প্ৰভাৱ পেলাইছে বুলি মন্তব্য কৰিছে লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই Yeah, Manipur, there are a lot of factors involved as far as the instability in Manipur is concerned. Firstly, there are, that there are three tribes which basically inhabit Manipur, the Kukis, the Nagas and the Meiteis. So there has been some historical issues, some legacy issues, which are there between these three tribes as to who came there first, and who are the original inhabitants and who came in later point of time. And there are also allegations of expansion of areas by some tribes and various restrictions that are placed on particularly Meiteis, because the valley people, they cannot buy properties in the hillside, whereas the vice versa is allowed. So those sort of issues, then the ST for the Meiteis, that has been an issue. So all these issues combined together, I think, led up to the violence that broke out on 3rd of May. Initially, you are aware that it escalated in Churachandpur, More and Imphal, and with the timely induction and proactive action taken by the armed forces, Assam Rifle, with help from the police and the CAPF, we were able to manage the situation. There are close to about 35,000 displaced people who were moved to safety by us, including the Assam Rifle and the CAPF. And then thereafter our focus has been to control the violence parameter so that it doesn't escalate. But the problem remains of availability of weapons with both the communities, whether they were stolen from the armories or which came from Myanmar. There are different quantities which are ascribed, but that remains a problem. I think in a civilized, in a democratic setup, in a civilized society, there is no place for any weapon, because if the availability of weapon is there, any minor incident can also escalate into a violent sort of incident. So that remains a challenge. বহু প্ৰত্যাশিত আলোচনাপন্থী আলফা কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত হ'ব লগা শান্তি চুক্তিক আদৰণি জনাইছে ভাৰতীয় সেনাৰ
GOC in Chief Eastern Commander Lieutenant General Rana Pratap Kolitai. News 18 সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত ইষ্টাৰ্ণ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই আলফা আৰু চৰকাৰৰ মাজত অনুষ্ঠিত হ'বলগীয়া শান্তি চুক্তিক এক ধনাত্মক দিশ বুলি অভিহিত কৰিছে। I think that's a quite positive development because the pro-talk Alpha group which had come overground long time back, the final agreement was not taking place because the discussions were going on and any sort of final resolution of this problem with the signing of some sort of an agreement between Alpha and the government is a very, very welcome step. But alongside that, it is also important to involve and engage the Alpha Independent, which is led by Paresh Barua, which are still in Myanmar in various camps. I think it is equally important for us to engage and try and get them over as well for talks. দীৰ্ঘকাল ধৰি ভাৰতীয় সেনাবাহিনীত সেৱা আগবঢ়াই আহিছে অসম সন্তান তথা GOC ইন চিফ ইষ্টাৰ্ণ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই অৱসৰলৈ মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত নিউজ 18 সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত ক'লে বহু কথা। সেনাবাহিনীৰ পৰিশীলিত জীৱনৰ পৰা আঁতৰি আহি অৱসৰৰ পিছত কি কৰিব তাকো ক'লে। বহুতে কোৱাৰ দৰে ৰাজনীতিৰ পথাৰত ভৰি দিয়াৰ কোনো চিন্তা চৰ্চা নাই কৰা বুলিও মন্তব্য কৰিলে। You are aware of the challenges that are there for the Eastern Army Commander because of the extent of non-borders as well as the counter-insurgency operations in states in Manipur which we have already talked about. So far I have not had time to think what is to be done after 31st. The only thing I have decided is I am going to go back to my home state, that's Assam, and settle down there. Rangya. And Rangya is my hometown, but I'm going to settle down in Guwahati. That's where I'm going to be after 31st. And thereafter, I need some time to, resolve certain personal issues and all. And then I'm ready to be able to work for social causes. I think that's the aim. What exactly, in what form I'm going to do, that I have not yet decided.